কি চাইছে বাইদ? দৈনন্দিন পেপাৰ অফিচ কোনটো বাৰু? এইটো তই যে সলমানৰ পিছত এনেকে পৰি আছ, তোক বাৰু কোনটো এংগেলৰ পৰা তেওঁৰ লগত মিলে কচোন? আৰু তোৰ বয়স কিমান, তেওঁৰ বয়স কিমান? নহয় বা, প্ৰেমত উচ্চ নিচ সৰু বৰ একো নাই, কাৰণ প্ৰেমে সময় নুবুজে, প্ৰেমে বয়স যে আৰু নুবুজে। পাগল চব হাতিমুৰীয়া ড্ৰাগছ ব্যৱসায়ী লিডাৰ? এই নহয় ছাৰ, আমাৰ পেপাৰখনৰ লিডাৰ মানে সম্পাদক। আচ্ছা, এতিয়াতো কিছুদিন তহঁত আমাৰ আলহী হৈ থাকিব লাগিব। মানে কেছ বনিব, চাৰ্জশ্বিট দিয়ালৈ তহঁত লগাব। কি চাচা চাচা ধেমালি তই কৰিছ? তই মোক যিমান চকলেট দিব কৈছিলি মই তোক ইমান চকলেট দিছো, আৰু তই মোক বিস্কুটৰ লগত খেলি মেলি কৰিছা? নাটক কৰিছো আ, মই নাটক কৰিছো। হেই, লাগিছেন নাই ফোন? লাগিছেন নাই? ইমান কোমল শব্দবোৰ আপুনি ব্যৱহাৰ কৰে নহয়। হেই, চাই ইমান ব্যস্ত যে মানি লৈ মাৰ না। অ ৰ ৰ, শব্দবোৰ শুনিলে এনেকুৱা লাগে যেন আপোনাৰ অন্তৰখন, আপোনাৰ আঙুলিবোৰ, মানে আপোনাৰ কিমান কোমল, মানে কিমান কোমল হৃদয়ৰ মানুহ আপুনি। মইতো নিজেই ৰসত ডুবি থকা সেই গুল্লাটোৰ দৰে কোমল হৈ পৰিছোঁ আপোনাৰ কবিতাবোৰ শুনি। অঁ, কি কৈছিল আপুনি? নাই, আপুনি লিখক। মানে আমাৰ পেপাৰখন মুঠতে সমাজৰ এখন দাপোন হৈ থাকিব লাগিব। আচ্ছা, আপুনি এক মিনিট ৰ'বচোন দেই। কোৱাচোন ৰূপা, কি কওক? অথনিৰ পৰা গংগা আৰু ৰাতুলে ফোন কৰি আছে, কেৱল বিজি বিজি বিজি। এই পেপাৰখনে মাথা নষ্ট কৰি দিছে বুজিছা? মই মানে ডিষ্ট্ৰিবিউটৰ এজেঞ্চি এটাৰ লগত কথা পাতি আছিলোঁ। এইটো লওক, আপোনাৰটো মোক দিয়ক। এই নালাগে, ডিষ্ট্ৰিবিউটৰৰ সৈতে তুমি কি কথা পাতিবা? মই আছো নহয়, মই পাতিম। ৰ'বা, হেৰি আপুনি অকণমান পিছত ফোন কৰক দেই। আপোনাৰটো দিয়ক, এইটো লওক। হেল্ল', ছাৰ মোৰ কথা শুনিছেনে? শুনিছো, ক ছাৰ। হে, আমি মানে মই আৰু গংগা খানাত বহিয়ে আছো। হ'ব দে, কি কি নিউজ পাওঁ সোনকালে লৈ আহ। ছাৰ, এয়া আমি ডাঙৰ নিউজ এটা কৰিবলৈ আহিছিলোঁ, এতিয়া লাগিছে আমিহে বেলেগৰ নিউজ হৈ পৰিম। বাহ, বঢ়িয়া, শুন, যিমান পাৰ সোনকালে আহি যা। মানুহটো মানে ছাৰ, আমি কি কৈছোঁ আপুনি শুনিছেনে? ছাৰ শুনক, আমি মানে ডাঙৰ ড্ৰাগছ স্মাগলাৰ গেং এটা ধৰিবলৈ আহিছিলোঁ, মানে বস্তুটো আমি পিছা কৰি আছিলোঁ। কি বস্তু? ছাৰ গেংটো, ছাৰ সিহঁতৰ পৰা কাইদা কৰি বস্তুটো আনিলোঁ। গেংটোক ধৰিলি? সেই নহয়, সিহঁতে ছাপ্লাই কৰা বস্তুটো। কি খেলি মেলি কৰি থাকো? এই ছাৰ বস্তুটো বুজি লওকচোন, এতিয়া মানে পুলিচে আমাক এৰেষ্ট কৰিব ওলাইছে। আচ্ছা, বস্তুটো বুজিলোঁ, কিন্তু বস্তুটো ক'ত থলি? আমাৰ তাতে আছে। ছাৰ আপুনি জি এম ডিলৈ ফোন এটা কৰি আমাক এৰি দিবলৈ কওক, আপুনি তেখেতৰ লগত মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং এটা কৰি লওক আৰু। বস্তুটো বুজি পাইছেনে আপুনি? মিহি দম এটা দি দিব। মই বাৰু ফোন কৰি আছোঁ, কিন্তু তহঁতি একো জেং কৰা নাইতো। হেই, আপুনি বস্তুটো বুজা নাই। চাওক দেই, গেংটো ধৰিবলৈ আপুনি আমাক পঠাইছে বুলি কওক, আৰু জি এম ডিয়ে ড্ৰাগছখিনি ধৰিছে বুলি ডাঙৰ নিউজ এটা পেপাৰত কৰি তেওঁ হিৰো বনাই দিম বুলি কওক ন। ঠিক আছে, বস্তুটো মই বুজি পালোঁ, মই বাৰু জি এম ডিলৈ ফোন কৰি আছোঁ। হ'ব।
বস ঐ তাই মোৰ ফোন ধৰি কত লুকাই আছ মোৰ মাল কত বস কি গদ্দাৰ বনি গল অ কি মোৰ বৰ ঠকিলে বস চকলেট বুলি কৈ দেখোন এখোপা কিবা কাপোৰ হে দিলে মই একো নাজানো মোৰ মাল নেপালে তইতো মৰিবি তোৰ খানদানো শেষ হ'ব বস বস আপুনি বিশ্বাস কৰক তিনিদিনৰ ভিতৰত আপুনি আপোনাৰ মাল পাই যাব অ মাত্ৰ তিনিদিন বস ফালতু কথা নকবি তই জাননে মোৰ কিমান লোকচান হ'ল শুন ভালে ভালে মালখিনি ঘূৰাই দে নহ'লে তোৰ কাম খতম বস মই আপোনাৰ নমক খাইছো মই নমক হাৰামি কিয় কৰিম মই নমক হাৰামি নকৰো বস হেল্ল' হেল্ল' টেলিফোনটো কাটি কি চামালাত পৰিলোঁ মোকতো মাৰিবই এতিয়া মোৰ ফেমিলিটো শেষ কৰি দিব হে ভগৱান ৰক্ষা কৰক এটা সুন্দৰ কাহিনী শুনিলোঁ মই বোলো এই কাহিনীটো পেপাৰত লিখক আৰে ছাৰ পেপাৰত লিখিবৰ কাৰণেতো ইমান ৰিস্ক লৈছোঁ হেডলাইনটো এনেকে লিখক কওকচোন কওক আপোনাৰ যদি কিবা পৰামৰ্শ আছে মাৰাত্মক ড্ৰাগছ সৰবৰাহকাৰী আটক এইটো ভাল হ'ব জানো কিন্তু আটক নকৰাকৈ কেনেকৈ লিখিম নহয় এনেকৈ লিখ দৈনন্দিন কাকতৰ গোপন ব্যৱসায় ভয়াৱহ ড্ৰাগছ কি কথা কয় আমি আকৌ কেনেকৈ কেনেকৈ বোপাহঁত মই তোমালোকক হাতে লাতে ধৰা পেলাইছো চাওক আপোনাৰ এটা নাম আছে গোটেই গেংটোক ধৰক আমি আপোনাৰ লগত আছো কিন্তু এনেকৈ কি ধেমালি কৰে ধৰিব পাৰিলে এটা ডাঙৰ কাম অঁ বেলেগে নিউজ কৰাৰ কথা আমি কৰিম এক্সক্লুচিভ আমাৰ লগতে আপুনিও পপুলাৰ হৈ যাব ইনস্পেক্টৰ জি এম ডি নহয় বাপু বস্তু ভাগ আকৌ মই তোমালোক দুজনৰ হাততহে পাইছোঁ যদি কাহিনীটো তোমালোক দুজনে বনাইছা চাওক ইহঁতি এনেকুৱা কাম কৰিব নোৱাৰে কোনে পাৰে হে তেনেহ'লে কোনে পাৰে এক মিনিট আহক চেলফি এটা তুলি লওঁ দে আহি থাক এই ৰহ ৰহ এনেকে নহয় এনেকে নহয় ধৰচোন ধৰ ধৰ মই কোন ঘাটিয়ামণি ডেকাজ ভাইটি নকৰিবা আমালৈ লাজ আহি আছো মামা বহুত টেনচনত আছো হা এই বাউৰত যোৱা মোৰ গোটেই সা সম্পত্তিবিলাক নি নি শেষ কৰি নেপেলাওতো আৰে ঐ মোৰ এই কেছটোৰে এই নিউজটোৰে মই পেপাৰখন গছ গজিয়া কৰিমেই নেক্সট ইলেকশ্যনত এম এল এ খাটাং চাই থাক বুঢ়া কাক গালি পাৰিছে মোৰ দেউতাক ঠিক কি কথা কোৱা নাপায় এনেকুৱা কথা ক'ব নাপায় ৰ'বচোন এই ডকাইতৰ দলটো সঁচাকৈ ধৰাত পৰিব নেকি তুমি কল্পনাই কৰিব নোৱাৰিবা এম এল এৰ পত্নী হ'বলৈ সাজু হৈ থাকা পুলিচ অফিচাৰজন সঁচাকৈ বৰ সাহসী ন পুলিচে কি কৰিলে আমি আমাৰ টীমটোৱে কি কৰোঁ চোৱা এবাৰ এটা কাম কৰক পুলিচ অফিচাৰজনক ঘৰলৈ মাতক এটা বঢ়িয়া পাৰ্টি দি দিয়ক তেওঁহে যদি কিবা কাম কৰিব পাৰে কি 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 মানে নহয় মানে তুমি একেবাৰে মোৰ মনৰ কথাষাৰকে কৈছা বাপেৰে মূৰটো কৰিছা তোৰ মূৰটো নহয় এইটো গোবৰৰ পাচি পুলিচেহে যদি কিবা কৰিব পাৰে এ বল বল এই আমাৰ চিমি আহিছে নেকি বাৰু হা আমাৰ বুলি ক'লি যে
মানে আমার অফিসর ও সাবি এই হাতলর স্বভাব তো কমানে বল উদুত হেরা বাবা মেস হব নাকি মেস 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 ও মেস যে মোটা বিচারিছে মই কি পান দোকানি যে লাগে মোক রবা শুন রবা ইমান উত্তেজিত হৈছ কিয় মই মেসে খুজিছো উত্তেজিত হৈছো উত্তেজিত নহম উত্তেজিত নহম এই মেসর কারণে মোর জীবন বরবাদ হৈ গৈছে ঠংক হৈ গৈছো মই পিস কৰি পেল মেস পিস পিস কৰি মেস আরে তুই এতিয়া লাগে আহা নাই যে মো মাথা নষ্ট হৈ আছে আহা উলাই গৈ আছে মো কি দায়িত্ব নাই আৰু এই ঘাটিয়া পুলিছে উল্টা আমাৰ বেন বজায় হ'ব দে বল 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 আজি যিকোনো প্ৰকাৰে এই কামটো কিবা এটা কৰিবই লাগিব কালিৰ মানুহটোক যিকোনো প্ৰকাৰে বিচাৰি উলিয়াবই লাগিব মই মানে আজি মেটাৰ কেটা ৰেডি কৰি ললো এ বল বল এই আমাৰ চিমি আহিছে নেকি বাৰু হা আমার বুলি কলি যে মানে আমার অফিসর ও সাবি এই হাতলর স্বভাব তো কমানে বল উদুত বা আজি ইমান ফুর্তি না সোয়ালির বিয়া হৈ গল যে মানে মানে কালি ফাইনাল হল ফার্নিচার প্যান্ডেল হেই ফুর্তিতে এটা মিঠাই একাপ মিঠা চা খাই দিলু ডায়াবেটিস সাইবেটিস মারো কালে কইলে এটা সুরটো মারি দিউ বাপকে এ মেস্তু দিয়া এই দিল হেই সা ও তেতেরি মেস্তু ও লাইটার হলে হব নাকি ও হব দিয়া ওই হ্যাঁ বুড়াই কিবা কম পাইছে নাকি বুড়াও গ্যাংটো হব পারে হেই কালি বস্তুটো বেলেগ এটা আছিল মই দেখিলে চিনি পাম নহয় দেখিলে মই অবশ্যই চিনি পাম কিন্তু একে পার্টির মাল হব পারে ওই বস্তুটো এবার ট্রাই করে চাও নাকি এক মিনিট যা এক মিনিট ও যা হ্যারি বিস্কুট খাবো নাকি সুরতর লগত চা মিঠাই খালোয়ে নহয় ও ঠিক আছে এই আমার চা দুটা দে চকলেট আছে কি চকলেট নহয় মানে ঘৰত ছোৱালী এজনী আছে চকলেট খাই ভাল পায় থাকিলে লৈ যাওঁ এ নালাগে মিঠাই এটাকে বান্ধি দে এ কেইটকা দিব লাগিব এ বিশ টকা দিয়ক খুৰা বিশ টকা অঁ এইটো লওক দিয়ক এইটো লওক বুড়া বোম লুবিয়া ঘর মিঠাই খাবল নিদিয়ে মনে মনে আহি পেলাই ইয়াত মিঠাই খায় ডায়াবেটিস আছে ন এই বুড়ার ঘর কত এইবোৰ কথা নিজৰ ভিনেকৰ আগত যিকোনো ছোৱালীৰে কবলৈ বেয়া লাগিব দিয়কচোন কিন্তু তথাপিও মই কবই লাগিব আমাৰ ঘৰখনৰ বাবে আপোনাৰ বাবে পেপাৰখনৰ বাবে মই এক সিদ্ধান্ত লৈছো কি সিদ্ধান্ত লৈছা চলিছে
ভিনদেউ চাহ। আপুনি বহুত টেনশ্যনত আছে ন? নকবা আৰু, কেনেকৈ যে কি কৰা যায় একো ভাবিয়ে পোৱা নাই। কি হ'ল আকৌ খুটখুটাবলৈ? বেয়া লাগিছে, বহুত দুখ লাগিছে। হ'ব হ'ব, তুমি এইবোৰ কথাত মাথা মাৰিব নালাগে। ভিনদেউ, আপুনি টেনশ্যনত কেতিয়াও নাথাকে, মই আপোনালোকক এনেকৈ টেনশ্যনত থাকিবলৈ নিদিওঁ। মাত্ৰ আপুনি এটা মোক কাম কৰি দিব লাগিব। কি কৰিব লাগে? মই জানো ভিনদেউ, আপোনালোকে ভবাৰ দৰে মই এতিয়াও ইমানো সৰু বা মূৰ্খ হৈ থকা নাই। আপুনি এজন ভাল MLA বা মন্ত্ৰী হ'ব খোজে। হ'ব হ'ব, সব হ'ব। পেপাৰখন আগতে চলিবলৈ দিয়াচোন। চলিব, চলিব লাগিব। আৰু আপুনিও নেতা হ'বই লাগিব। মই সহায় কৰিম আপোনাক। তুমি কি সহায় কৰিবা? এইবোৰ কথা নিজৰ ভিনীয়েকৰ আগত যিকোনো ছোৱালীৰে ক'বলৈ বেয়া লাগিব দিয়কচোন, কিন্তু তথাপিও মই ক'বই লাগিব। আমাৰ ঘৰখনৰ বাবে, আপোনাৰ বাবে, পেপাৰখনৰ বাবে মই এক সিদ্ধান্ত লৈছোঁ। কি সিদ্ধান্ত লৈছা? আপুনি মোক বাক পতাই টকা 500,000 দিয়ক। কি পাগল হৈছা? 500,000 টকাৰে কি কৰিব? আপোনালোকৰ টেনশ্যন শেষ হ'ব এবাৰ। মই মুম্বাই যাম। মুম্বাই কেলে? এবাৰ প্লিজ মোক সলমান খানক লগ পাবলৈ দিয়ক। নহয়, কাষ্ট ৰিলিজন এইবিলাকত লটকি নাথাকিব। এইটো ভাবক, তেওঁ কিমান ফেন ফলোৱাৰ্ছ আছে। এবাৰ যদি আহি আপোনাৰ লগত কেম্পেইনিং কৰে, আমাৰ পেপাৰত ইণ্টাৰভিউ দিয়ে, আপুনি ইলেকশ্যন জিকাটো খাটাং, পেপাৰ হিট। হে পাগলী, সলমান খানক তুমি আমাৰ খ্ৰিং বুলি ভাবিছা নেকি? কেলে আহিব? কিয় নাহিব? আপোনাৰ হালপতি হিচাপে তেওঁ সেইটো দায়িত্ব নহ'ব নেকি? কি আজি তোমাৰ বাইৰে এই কাপটো ভাঙিলে গালি নপৰাহেঁতেন, তোমাৰ মূৰতেই ভাঙিলোহেঁতেন। একো নুবুজে কিবা। কি যে ঐ, দেখিলিনে বাগিচাখন কিমান লেতেৰা হৈ আছিল? অলপতো মন কাণ দিব লাগে তই। এটা কাম কৰিবি, আজি বজাৰৰ পৰা আহোঁতে কেইটামান ফুলৰ পুলি লৈ আহিবি। অ বাইদেউ, আচলতে মই কোন, কি, কিয় বিখ্যাত? মানে ৰাতিপুৱা পেপাৰ দিওঁ, তাৰপিছত ঘৰত আহি সকলোৰে বাবে বিধে বিধে ব্ৰেকফাষ্ট, অফিচত চাহ, ঘৰত আহি ভাত, বাচন ধুওঁ, কাপোৰ ধুওঁ, বজাৰ সমাৰ। অ বাইদেউ, এইটো মোৰ দেহাহে। নিচিঞৰিবি, মনে মনে থাক, ৰাস্তাৰ মানুহে শুনিব। শুনিবলৈ নাই, চবেই জানে মই এইখন ঘৰৰ এটা ঘণ্টাহে, যোনে তোনে যিয়ে তিয়ে যেনেকৈ পাৰে বজাই যায়, টং টং টং। আমিহে অকণমান দেখা দিবচোন। ঐ বুঢ়াটো হিচাপ মতে ঘৰলৈকে আহিব লাগে। ঐ, যদিহে গেঙৰ সদস্য হয় আৰু আমাক চিনি পায়, এই ঘৰলৈ নহাটো একো ডাঙৰ কথা নহয়, বুজিছ? এই ইমান সময় লাগেনে ওলাই আহোঁতে? ৰাতি যাই আহে দিন, এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে, আপুনি ওলে দেখো মিতি পাতিছে, বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰিবুল হৰিবুল।